জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় চবুকৈ জেনিউৰ শিক্ষাৰ্থীসকলক এতিয়াৰ পৰা বিশ্ববিদ্যালয় চৌহদৰ প্ৰৱেশৰ বাবে পৰিচয় হ'ব এখন স্মাৰ্ট কাৰ্ডত। ইতিমধ্যে জেনিউ প্ৰশাসনে এই সন্দৰ্ভত স্পষ্ট কৰিছে আৰু জাননী প্ৰেৰণ কৰিছে। শেহতীয়াকৈ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় চৌহদত বৰ্ণবাদী মন্তব্য লিখাৰ বাবে সৃষ্টি হৈছে তুমুল বিতৰ্কৰ। একে সময়তে জেনিউ প্ৰশাসনে এই বিশেষ বৃহৎ বিষয়ত পদক্ষেপ গ্ৰহণ কৰাৰ কথাও চৰ্চা লৈছে। বিশ্ববিদ্যালয়খনৰ উপাচাৰ্য শান্তিশ্ৰী পণ্ডিতে উল্লেখ কৰিছে যে জেনিউত প্ৰৱেশ নিয়ন্ত্ৰণ ৰখাৰ বাবে এখন স্মাৰ্ট আই ডি কাৰ্ড ৰূপায়ণ কৰিব। উপাচাৰ্য শান্তিশ্ৰী পণ্ডিতে উল্লেখ কৰিছে বিশ্ববিদ্যালয়খনৰ প্ৰৱেশ নিয়ন্ত্ৰণ ৰখাৰ বাবে শীঘ্ৰে স্মাৰ্ট আই ডি কাৰ্ড ৰূপায়ণ কৰা হ'ব। দৰাচলতে ব্ৰাহ্মণ চৌহদ এৰি যাক ৰক্তপাত হ'ব, ব্ৰাহ্মণসকলে ভাৰত ত্যাগ কৰিব, আমি প্ৰতিশোধ ল'বলৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ইতিমধ্যে এনেদৰে জেনিউৰ দেৱালসমূহত সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱা শ্লোগানসমূহ লিখা হৈছে। জেনিউৰ শিক্ষাৰ্থীসকলে উল্লেখ কৰা অনুসৰি স্কুল অৱ ইণ্টাৰনেশ্যনেল ষ্টাডিজ ভৱনটো ব্ৰাহ্মণ আৰু বনীয়া সম্প্ৰদায়ৰ বিৰুদ্ধে শ্লোগানত বিশ্ববিদ্যালয় চৌহদ উত্তপ্ত কৰি তোলা হৈছে। শিক্ষাৰ্থীসকলে স্কুল অৱ ইণ্টাৰনেশ্যনেল ষ্টাডিজৰ ভৱনত ব্ৰাহ্মণ আৰু বনীয়া সম্প্ৰদায়ৰ বিৰুদ্ধে শ্লোগান লিখি প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে ছ'চিয়েল মিডিয়াত সমগ্ৰ ঘটনা কিন্তু চৰ্চা হোৱা পৰিলক্ষিত হৈছে। একে সময়তে জেনিউত সংঘটিত হোৱা এই ঘটনাৰ সন্দৰ্ভত আৰম্ভ কৰা হৈছে তদন্ত প্ৰক্ৰিয়া। বিষয়টো সন্দৰ্ভত কিন্তু চূড়ান্ত প্ৰতিবেদন দাখিল কৰা হোৱা নাই। এনে পৰিস্থিতিত জেনিউয়ে এতিয়া শিক্ষাৰ্থীসকলৰ প্ৰৱেশ সন্দৰ্ভত যি নতুন ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে সেই বিষয়টোহে সম্প্ৰতি কিন্তু চৰ্চালৈ আহিছে। জেনিউ কৰ্তৃপক্ষ ইতিমধ্যে প্ৰতিবাদী কাৰ্যসূচীৰ সন্দৰ্ভত বিশ্ববিদ্যালয়খনৰ বাহিৰৰ লোকসকলকহে দায়ী কৰিছে। জেনিউ এনে এখন ঠাই য'ত আপুনি যথেষ্ট প্ৰচাৰ লাভ কৰিব পাৰে। বৰ্তমান সময় জেনিউৰ শিক্ষাৰ্থীসকলে স্বাধীনতা বিচাৰে, যাৰ বাবে কৰ্তৃপক্ষই চৌহদৰ প্ৰৱেশৰ বাবে আই ডি কাৰ্ডৰ ব্যৱস্থা সিদ্ধান্ত গ্ৰহণ কৰিছে। স্মাৰ্ট কাৰ্ড থাকিলে শিক্ষাৰ্থীসকলে এনেধৰণৰ ঘটনা পুনৰাবৃত্তি কৰিব নোৱাৰিব। দৰাচলতে পূৰ্বতীয় পৰিচয় পত্ৰৰ ক্ষেত্ৰত এনেধৰণৰ ব্যৱস্থাৰ বাবে প্ৰস্তুতি কৰিছিল জেনিউ কৰ্তৃপক্ষই, কিন্তু সেই সময় এই প্ৰৱেশ আই ডি বিৰোধিতা কৰিছিল ছাত্ৰ ছাত্ৰীসকলে। নতুনকৈ গ্ৰহণ কৰা সিদ্ধান্ত জেনিউৰ শিক্ষাৰ্থীসকলে কেনেদৰে গ্ৰহণ কৰিব সেয়াই হৈ পৰিব পৰৱৰ্তী সময়ত লক্ষণীয়, যিহেতু শেহতীয়াকৈ জেনিউৰ দেৱালসমূহত পৰিলক্ষিত হৈছিল ব্ৰাহ্মণ আৰু বনীয়াসকলক লৈ শ্লোগান লিখা হৈছিল আৰু লিখা হৈছিল যে ব্ৰাহ্মণ আৰু বনীয়াসকলক শীঘ্ৰেই বহিষ্কাৰ কৰিব লাগে, ভাৰতৰ পৰা উলিয়াই খেদি পঠিয়াব লাগে। এই ঘটনা সংঘটিত হোৱাৰ পাছতে উত্তপ্ত হৈ পৰিছে জেনিউ পৰিস্থিতি, যিহেতু সততে জেনিউয়ে সংবাদ মাধ্যমত শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হয় আৰু এবাৰ সাম্প্ৰদায়িক মন্তব্য কৰিছে বা সাম্প্ৰদায়িক কিছু আখৰ লিখা হৈছিল দেৱালয়, তাৰ পাছতে উত্তপ্ত হৈ পৰিছে জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় চৌহদ। আৰু এই ঘটনাৰ পাছতে উপাচাৰ্যগৰাকীয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে যে স্মাৰ্ট আই ডি কাৰ্ড অবিহনে জে এন ইউৰ চৌহদত কোনো শিক্ষাৰ্থীয়ে প্ৰদান কৰিব নোৱাৰিব। শেহতীয়াকৈ যি ঘটনা সংঘটিত হৈছিল এই ঘটনা সন্দৰ্ভত কৰ্তৃপক্ষই মন্তব্য প্ৰদান কৰিছে যে এয়া শিক্ষাৰ্থীসকলে নহয় বাহিৰৰ পৰা অহা কোনো দুষ্ট লোকে বিশ্ববিদ্যালয়খনৰ চৌহদত প্ৰৱেশ কৰি এনেধৰণৰ ঘটনা সংঘটিত কৰিছে, যাৰ বাবে এতিয়াৰ পৰা শিক্ষাৰ্থীসকলে ল'ব লাগিব স্মাৰ্ট আই ডি কাৰ্ড।